আকাশৰ তৰাবোৰ গণিবলৈ যিমান কঠিন, ঠিক তেনেদৰে হেৰাই যোৱা বিশ্বাস, ভৰসা, আন্তৰিকতা আদি ঘূৰাই পোৱাটো সিমানেই কঠিন। আৰু আজি আপোনালোকৰ মাজলৈ আগবঢ়াইছো এটি সঁচা প্ৰেমৰ কিছু বিষাদৰ অনুভৱ। যদি আপুনিও এজন সঁচা প্ৰেমিক, তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ধন্যবাদ। মোকনো ভাল পাইছিলা কিয়? যদি মই বেয়া মানুহেই হয়, মোক আপোন কৰিছিলা কিয়? যদি তুমি আজি নিজেই অচিনাকি হৈ যাব লগা হ'ল, আৰু প্ৰতিশ্ৰুতি দিছিলা কিয়? যদি তুমি নিজেই প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰিলা, এটা কথা কি জানা, মই বেয়া বুলি জানিও তুমি মোক ভাল পাব লাগিছিল। মোৰ ভুলবোৰ আঙুলিয়াই দি শুধৰাই দিব লাগিছিল। প্ৰেমে মানুহক নতুন পোহৰ দেখায়, প্ৰেমে মানুহক নতুন জীৱন দিয়ে। প্ৰেম মাত্ৰ এটি শব্দ নহয়, প্ৰেম এজোপা ছায়া বৃক্ষ, যাৰ ছায়াত আমি এদিন এখন টেক জিৰাব পাৰো। প্ৰেমে মানুহক প্ৰেৰণা দিয়ে, প্ৰেমে মানুহক সাহস দিয়ে, প্ৰেমে মানুহক জীয়াই থকাৰ মাদকতা দিয়ে। নাজানো কি ভুল আছিল মোৰ, কি দিব নোৱাৰিলো তোমাক। দেহৰ সম্পৰ্কটো প্ৰেম নহয়, ইয়াক প্ৰেমৰ নামেৰে নামাকৰণ কৰিব নিবিচাৰিবা। প্ৰেম মাথো দুটি জীৱন, দুখন হৃদয়ৰ মিলন। আৰু সিহঁতৰ মাজত থকা বিশ্বাস, ভৰসা আৰু আন্তৰিকতাই প্ৰেম। তুমি যিদিনা মোৰ পৰা আঁতৰি গৈছিলা, সিদিনা চাগে এবাৰো নাভাবিলা ন মই কোন তোমাৰ আৰু তুমি মোৰ কোন। নতুনক পোৱাৰ উল্লাসত চাগে সকলো পাহৰি গৈছিলা। হ'ব দিয়া, একো নাই। যিদিনা বুজিবা মই কোন তোমাৰ আৰু তুমি মোৰ কোন নাছিলা, সিদিনা বহুত কান্দিবা, বহুত কান্দিবা, কিন্তু বিচাৰি নাপাবা মোক। হেৰাই যাম মই কোনোবা অচিন সাগৰৰ বিশাল সমুদ্ৰৰ মাজত, কান্দি কান্দি, অকলে অকলে, কোনেও নজনাকে।